Hello students, how are you all? I hope you all are doing very well. So actually bahut din porai moi video dibo boli dim boli bhabi asilo kintu because of mane belek belek kamot busy thokar karone aru especially mor nija arrangement na thokar karone mane moi jetu thara teaching koru ei setup tu mor sob na thokar karone moi khub beshi mane interest nasilo ba dibo loi mor agro himan jorman asil তথাপি মই ভাবিছো মাঝে মাঝে ভিডিও দুই এটা দি থকাটো ভাল আৰু ষ্টুডেণ্টবোৰে যিহেতু মোৰ চেনেলটো চেক কৰি থাকে চ' তেওঁলোকৰ লগত অলপ ইণ্টাৰেকশ্যন থকাটো বেটাৰ বুলি মই ভাবিছো চ' যিহেতু মোৰ চেনেলটো ভিজিট কৰা বেছিভাগ ভিউৱাৰ্ছে পলিটেকনিক এডমিশ্যন টেষ্টৰ বিষয়ে চাৰ্চ কৰি আহিব চ' সেইকাৰণে মই পলিটেকনিক এডমিশ্যন টেষ্টৰ বিষয়ে অলপ ক'ব খুজিছোঁ একচুৱেলি কি হ'ব এইবাৰৰ যিটো পলিটেকনিক এডমিশ্যন টেষ্ট হ'ব সেইটো একচুৱেলি নহয় বুলি অলৰেডি নটিফিকেশ্যন আহিছে চ' তোমালোকে ডি টি ইৰ যিটো ডিৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আসাম ইয়াৰ যিটো ৱেবছাইট আছে তাতে গৈ তোমালোকে চেক কৰিব পাৰা যে হেৰি ৰিচেণ্ট আপডেটটো কি হয় চ' মই যেতিয়া চেক কৰিছিলোঁ তাৰ ওপৰত মই এইটোৱে গম পাইছোঁ যে তোমালোকৰ যিটো ক্লাছ টেনৰ যিটো মানে মেট্ৰিক যিটো পৰীক্ষা আছে ক্লাছ টেনৰ পৰীক্ষাৰ ওপৰত বেছ কৰিহে তোমালোকক এডমিশ্যনখিনি দি আছে চ' মই যিসকল এডমিশ্যন মানে ল'বৰ কাৰণে মানে উৎসাহী মই তেওঁলোকক ক'ম যে তোমালোকৰ যদি এটা ভাল পাৰ্চেণ্টেজ আছে মানে 60+ পাৰ্চেণ্টেজ বা 70+ এনেকুৱা যদি পাৰ্চেণ্টেজ আছে আৰু মেথ ছায়েন্সত ভাল মাৰ্ক আছে মেথ ছায়েন্সত আগৰ কণ্ডিশ্যন হিচাপত দুটা মিলাই 80 মাৰ্কছ পাব লাগে ঠিক আছে 80% হ'ব লাগে ঠিক আছে চ' যদি তেনেকুৱা মাৰ্কছ আছে দেন ডেফিনেটলি তুমি এপ্লাই কৰিবা এণ্ড পোৱাৰ সম্ভাৱনা বহুত থাকিব মোৰ হিচাপত অ'কে কাৰণ 4 to 4,000ৰ ওপৰত মোৰ দেন 4,000 ছিট আছে চ' আৰু মই লাষ্ট ইয়াৰ এক্সপেৰিয়েঞ্চ পৰা গম পাওঁ যে খুব বেছি 10,000মান ষ্টুডেণ্টে এপ্লাই কৰে ঠিক আছে চ' আগতেই তোমাৰ কি 1:2 ৰেচিঅ'ত মানে হেৰি আছিল মানে ষ্টুডেণ্ট ৰেচিঅ'টো আছিল মানে পোৱাৰ চান্সটো চোৱা কিমান বেছি থাকে হা চ' সেইকাৰণে কৈছোঁ যদি তোমাৰ ভাল মাৰ্কছ এটা আছে ক্লাছ টেনৰ হেৰি তুমি যদি এডমিশ্যন ল'ব মানে ইচ্ছা আছে দেন ডেফিনেটলি এপ্লাই কৰিবা তোমাৰ পোৱাৰ সম্ভাৱনাটো বহুত থাকিব ঠিক আছে এইটো ৰিলেটেড কোনোবা আৰু কিবা যদি জানিব লগা থাকে ডেফিনেটলি মোক কমেণ্ট কৰিবা অ'কে চ' এইখিনি গ'ল পলিটেকনিক এডমিশ্যনৰ ওপৰত মই যিখিনি তোমালোকক ক'ব খুজিছোঁ ইয়াৰ উপৰিও মই অলপ এনেই আৰু যিহেতু মই মেথছ শিকাইছোঁ আগৰ এপিছে এইটো চেনেলত চ' মেথছৰ বিষয়ে মই অলপ ক'ব খুজিছোঁ মানে লাষ্ট যেতিয়া তোমালোকৰ মেট্ৰিক পৰীক্ষা হ'ল একচুৱেলি CBSE কোৰ্চৰ মই এটা ষ্টুডেণ্টক মই দেখাই দিছিলোঁ কেইদিনমানৰ কাৰণে চ' ষ্টুডেণ্টটোৰ অলপ ইছ্যু আছিল যে মোক এদিন মাতিলে মই গ'লোঁ ষ্টুডেণ্টৰ পেৰেণ্টছে ক'লে যে হেৰি যে ইজন ষ্টুডেণ্টে হেৰি মেথছত প্ৰি বৰ্ডত বহুত বেয়া কৰিছে চ' তাক অলপ গাইডেঞ্চ দিব লাগে যাতে সি ভাল কৰিব পাৰে চ' মই কেলকুলেট কৰি চালোঁ তাৰ চাগে খুব বেছি মই 20টামান ক্লাছ ল'ব পাৰিম এনেকুৱা মই গেছ এটা কৰিলোঁ মানে এক্সামৰ একমাহমান আগত মোক মাতিছিল অ'কে চ' মই প্ৰথমতে পেৰেণ্টছৰ সন্মুখতে ষ্টুডেণ্টক অলপ মই চালোঁ তাক মই দুটামান কুৱেশ্যন সুধিলোঁ সৰু সুৰা মেথছৰে ছায়েন্সৰ কাৰণে চালোঁ কি পঢ়িছে পৰা নাই সেইখিনিৰ পৰা ষ্টুডেণ্টক মই পেৰেণ্টছক কৈ দিলোঁ যে ষ্টুডেণ্টটো অলপ পঢ়িছে ত' আপোনালোকে অলপ হেৰি কৰক মানে ই পঢ়িলে ইয়াক গাইডেঞ্চ কৰিলে ঠিক নাই ইম্প্ৰুভ হৈ যাব পাৰে চ' পেৰেণ্টছে মোক তেতিয়া কৈছিল যে ই জাষ্ট পাছ কৰিলে হ'ল কিবাকৈ চ' মই নিজে সেইখিনি দায়িত্ব লৈ যাতে ষ্টুডেণ্টৰ এক্সামটো ভাল হয় চ' মই চেষ্টা কৰিলোঁ ষ্টুডেণ্টে চেষ্টা কৰিছে সেইটো মই ডেফিনেটলি একচেপ্ট কৰিব লাগিব চ' মই একমাহৰ সকলো সময়ত মই দেখাই দিব পৰা নাই মই দেখাইছোঁ ভালেখিনি সময় 1.5 ঘণ্টা সময় কেতিয়াবা 2 ঘণ্টা 2.5 ঘণ্টা সময়লৈকে মই দেখাইছোঁ ষ্টুডেণ্টক পেৰেণ্টছেও বহুত মানে হেৰি কৰিছিল কি কয় অলপ মানে তেওঁলোকে খবৰটো লৈ থাকিছিল ষ্টুডেণ্টৰ প্ৰগ্ৰেছটো কেনেকুৱা হৈছে বা হোৱা নাই চ' এনেকুৱা বিভিন্ন ধৰণৰ চেষ্টাৰ মাজত মই যিমানখিনি পাৰোঁ গাইড কৰিলোঁ ইনক্লুডিং এক্সামৰ আগতো মই দেখাব লগা হৈছে সেইজন ষ্টুডেণ্টক মানে মই দায়িত্ব লোৱাৰ নিচিনা হৈছিল আৰু চ' মোৰ নিজৰ অলপ হেৰি হৈছে মোৰ কষ্ট বহুত হৈছে চ' তথাপি মই যিহেতু মই ভাবিছিলোঁ যে ষ্টুডেণ্টক অলপ গাইড কৰিব লাগিব চ' মই নিজে চেষ্টা কৰিলোঁ চ' আল্টিমেটলি কেইদিনমান আগত CBSE কোৰ্চৰ ৰিজাল্ট দিলে চ' মোৰ বহুত মানে মোৰ পেৰেণ্টছে ফোন কৰি মোক জনাল যে ল'ৰাটো এনে ফাৰ্ষ্ট ডিভিজন পাইছে দুটা ছাবজেক্টত লেটাৰ পাইছে যেনে ইংলিছ আৰু ছ'চিয়েলত এণ্ড ছায়েন্স এণ্ড মেথছত সি
সায়েন্সত পাই মেথছত পাইছে 68 এণ্ড সায়েন্সত 64। ছ' এইটো মোৰ ভাল লাগিল কাৰণ যিজন ষ্টুডেণ্টক কেৱল পাছ কৰাব লাগে সেইজন ষ্টুডেণ্ট 60 প্লাছ পাইছে। ছ' আৰু মই যেতিয়া ষ্টুডেণ্টে এক্সাম দিছিল এক্সামত তেওঁৰ মানে লগত পেপাৰটো মই ডিছকাছ কৰি মই তেতিয়া কৈছিলোঁ যে ষ্টুডেণ্টে 60 প্লাছ পোৱাৰ সম্ভাৱনা আছে, কিন্তু মই সেইটোৰ কোনো ক্ৰেডিট নলওঁ। মই ডেফিনেটলি ক'ম যে ষ্টুডেণ্টে নিশ্চয় ভালকৈ পঢ়িছে, নিজে চেষ্টা নকৰিলে মোৰ এইটো সাধ্য নাই যে মই তেওঁৰ হেৰি ৰিজাল্টটো বহুত বেছি ভাল কৰাই দিব পাৰিম। কিন্তু মই নিজৰ ফালৰ পৰা যিখিনি চেষ্টা কৰিব লাগে তাৰ ভালৰ কাৰণে সেইখিনি মই চেষ্টা কৰিছোঁ, ঠিক আছে। ছ' এইটোৰ লগতে মই আৰু কেইটামান কথা ক'ম। মই মানে এনেকৈ গাইড কৰা ষ্টুডেণ্টক মই আগতেও কৰিছোঁ। এনে মই যেতিয়া আগতে হেৰি কৰিছিলোঁ মানে এটা সময়ত যেতিয়া মই টিউশ্যনচ কৰাইছিলোঁ তেতিয়া মই এনেতো ফুল ইয়াৰ বেছো কৰাইছিলোঁ কিছুমান ক্লাছ টেনৰ ষ্টুডেণ্ট কৰাইছোঁ, ইনক্লুডিং মই এক্সামৰ আগত এক দুইমাহমান এটা ছাবজেক্ট যেনে মেথছ বা ছায়েন্স তেনেকৈ গাইড কৰা ষ্টুডেণ্টকো মই বহুত মানে গাইড কৰিছোঁ। আৰু মোৰ অল এতিয়ালৈকে মোৰ যিমানকেইটা মানে এক্সপিৰিয়েঞ্চ সেইটো হিচাপত মই ভালে পাইছোঁ যে বেছিভাগ ষ্টুডেণ্টৰে মানে ভাল ৰিজাল্ট কৰিছে। এনেকুৱা মই আৰু এটা কেছ মই গুৱাহাটীত ক'ব পাৰিম। এজন ষ্টুডেণ্ট আছিল, মোক মাতিলে, এজন টিচাৰে মোক মাতি দিলে, পেৰেণ্টছৰ লগত কথা হ'ল, পেৰেণ্টছে ক'লে যে ই পঢ়িছে কিন্তু ইয়াৰ মেথছত ফেইল কৰিব নেকি, ই নিজে ভয় খাই আছে। ছ' মই ষ্টুডেণ্টক প্ৰথম দিনা আৰু মই ষ্টুডেণ্টক সুধিলোঁ কেনেকুৱা কি, মই অলপ চালোঁ সেই তাৰ মানে আণ্ডাৰষ্টেণ্ডিংটো কেনেকুৱা। মই দেখিলোঁ যে ষ্টুডেণ্টক পঢ়িছে কিন্তু কনফিডেঞ্চ নাই। ছ' কনফিডেঞ্চ নাই সেইকাৰণে মই ভাবিলোঁ যে ইয়াক মই প্ৰব্লেমটো ক'ত পাই আছে সেইটো মই চাব লাগিব। মই অলপ মানে হেৰি ইফাল সিফাল কৰি মানে সুধি মই গম পালোঁ যে মানে এইটো জাষ্ট জেনেৰেলাইজ কৰিছোঁ কেছটো, মানে বেছিভাগ ষ্টুডেণ্টৰে প্ৰব্লেম থাকে মেথছত এলজেব্ৰাত, মানে তেওঁলোকে সমীকৰণ সমাধান কৰিব নাজানে বা নাম্বাৰ্ছবোৰ ভালকৈ চিনি নাপায়, ইকুৱেশ্যন এটা এক্স প্লাছ টু ইজ ইকুৱেল টু থ্ৰী এইটো ছল্ভ কৰিব দিলে সেইটো ভালকৈ ছল্ভ কৰিব নোৱাৰিব, এনেকুৱা ধৰণৰ সমস্যা এটা থাকে। বা ইকুৱেল চাইনৰ প্লাছ টু এক্স প্লাছ টু ইজ ইকুৱেল টু থ্ৰী এই টুটো ইফালে নিলে প্লাছ ইকুৱেল চাইনৰ সিফালে নিলে প্লাছ হ'ব নে মাইনাছ হ'ব, এইখিনি বস্তু বেছিভাগ ষ্টুডেণ্টৰ গণ্ডগোল থাকে। ছ' মই যিকোনো ষ্টুডেণ্টক যেতিয়া মই তাৰ মানে ষ্ট্ৰং কৰিব লাগে, বিশেষকৈ ক্লাছ 9-10 ষ্টুডেণ্টখিনিক মই কি কৰোঁ, সিহঁতৰ এলজেব্ৰাটো ষ্ট্ৰং কৰিব ট্ৰাই কৰোঁ। এলজেব্ৰাটো ষ্ট্ৰং কৰিব ট্ৰাই কৰা মানে মই কি কৰোঁ, যিকোনো মানে মেথছৰ কিতাপবোৰত বিশেষকৈ প্ৰথম কেইটামান চেপ্টাৰ 4-5টামান চেপ্টাৰটো এলজেব্ৰিক চেপ্টাৰ থাকে য'ত নেকি কেলকুলেশ্যন এইবোৰ শিকা হয়। ছ' সেইকাৰণে মই ক্লাছ 10 ষ্টুডেণ্টখিনিক বেছিভাগকে কওঁ যে যদি তুমি মেথছত ষ্ট্ৰং হ'ব খোজা দেন তোমাৰ ওচৰত এটাই উপায় আছে, ভাল উপায়, সেইটো হ'ল তুমি ক্লাছ 10ৰ মেথছৰ বুকৰ প্ৰথম 4-5টামান চেপ্টাৰ ভালকৈ পঢ়ি ল'বা। ভালকৈ পঢ়ি ল'লে পিছৰ যেতিয়া চেপ্টাৰ পাবা সেইবোৰত অলপ বুজিব লগা বস্তু আছে মই নামানা নকৰোঁ, বাট তোমাৰ কেলকুলেশ্যনত তোমাক হেৰি আটকে নধৰে, কেলকুলেশ্যনটো তুমি বেয়া দিবা, তোমাৰ কনফিডেঞ্চ অলপ থাকিব। জাষ্ট তুমি পিছৰ চেপ্টাৰ যিবোৰ পঢ়িবা যেনে ধৰক ছাৰ্ফেচ এৰিয়া ভলিউম বা তুমি ত্ৰিগুণমিতি এইবোৰ বুজিব লাগিব সেইবোৰ বস্তুত কি আছে, কিন্তু কেলকুলেশ্যনৰ কাৰণে যদি তুমি আটকি থাকা দেন তোমাৰ কাৰণে সেইবোৰ চেপ্টাৰ কি হৈ যায়, বেছি টাফ হৈ যায়। অ'কে, ছ' সেইকাৰণে মোৰ এইটো মানে নিজৰ টেকনিক আৰু মই যিকোনো ষ্টুডেণ্টক পঢ়াব ল'লে মোৰ কথা হ'ল ফাৰ্ষ্টৰ 4-5টামান চেপ্টাৰ ভালকৈ পঢ়ি ল'ব লাগে। ভালকৈ পঢ়িলে তাৰ যেতিয়া কেলকুলেশ্যন ষ্ট্ৰং হৈ যায়, সি নাম্বাৰ চিনি পাই যায়, অ'কে, দেন তাৰ কনফিডেঞ্চ বিল্ড হৈ যায়। তাৰপিছত বেলেগ বেলেগ টেকনিকেৰে সেই বাকী মেথছখিনি শিকালে সিহঁতে ভালকৈ কোপ কৰিব পাৰে আৰু ভাল নাম্বাৰ্ছ আনিবলৈ সহায় হয়। ছ' মই এতিয়ালৈকে যিমান ষ্টুডেণ্টক গাইড কৰিছোঁ এইটোৱে মোৰ টেকনিক থাকে। পলিটেকনিকতো মই তেনেকুৱা ধৰণৰ ট্ৰিকে ইউজ কৰিছোঁ, এনেকুৱা কৰিছোঁ, তেনেকৈ মই বেনিফিটো পাইছোঁ। তোমালোকে কমেণ্টবোৰ আগৰ ভিডিঅ'বোৰৰ কমেণ্টবোৰ চাব পাৰা, পলিটেকনিক ষ্টুডেণ্টক যিবোৰ মই হেৰি গাইড কৰিছোঁ তেওঁলোকে বেনিফিট হোৱা বুলি জনাইছে আৰু। ছ' সেইটোৱে কথা, মই ষ্টুডেণ্টক সদায় ক্ৰেডিট দিম যে তেওঁলোকে কষ্ট নকৰিলে মোৰ সাধ্য নাই যে মই ডাইৰেক্ট ৰিজাল্ট ভাল কৰি দিব পাৰিম। অ'কে, ছ' এইখিনি আজি মোৰ বহুত দিনলৈকে ভিডিঅ' দিয়া নাছিলোঁ, ছ' এইখিনি মই তোমালোকক ক'বলৈ মন গৈছিল তো ক'লোঁ। ছ' মই যদি ভিডিঅ'টো ভাল লাগে তোমালোকে হেৰি কৰিবা, জনাবা মোক, বা লাইক কৰিব পাৰা বা শ্বেয়াৰ কৰিব পাৰা, ঠিক আছে, বা চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰা মোক এনকাৰেজ কৰিবৰ কাৰণে যদি ভিডিঅ'টো ভাল লাগে। ছ' তোমালোকে জনাবা, মই এনেকুৱা ধৰণৰ ভিডিঅ' আৰু আপলোড কৰিবৰ কাৰণে চেষ্টা কৰিম। ছ' ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে, আজিলৈ এইখিনিতে এৰিছোঁ।